कांग्रेस दले निखिल भारत कांग्रेस दलर सभानेत्री सोनिया गांधी डांगरियानी निर्देश अनुसरी गाँवे भूये अंचले अंचले जनजागरण यात्रा जरिए राइजक ऊर गई राइजक सान्वन प्रकाश कर तारीख भारत सम्मुख जिकी मूल समस्या भारतवर्ष जिकी मूल समस्या कांग्रेस दले शक्तिशाली रूपे दांगी धरिबो বিখেকৈ অসমত আমি সকলে দেখা পাইছো যে বৰ্তমানৰ চৰকাৰ অহংকাৰী ৰজা দৰে তেওঁলোকৰ আচৰণ সাধাৰণ ৰাইজৰ সমস্যাখিনি তেওঁলোকে বুজি পোৱা নাই সমাধান কৰিব পৰা নাই মাত্ৰ নিজৰ বাগান নিজৰ হোটেল নিজৰ ৰিজৰ্ট কেনেদৰে নিজৰ ব্যক্তিগত সম্পত্তি আৰু বৃদ্ধি কৰিব পাৰে তাৰ বাবেহে তেওঁলোকে চেষ্টা কৰিছে আজি তেওঁলোকে দুখীয়া মানুহক বেদখল কৰিছে বেদখল মুক্ত কৰা ক্ষেত্ৰত আমাৰ আপত্তি নাই কিন্তু লগে লগে এটা তালিকা হ'ব লাগে কি বৰ্তমান বিজেপি চৰকাৰৰ কিমান মন্ত্ৰীসকলে মাটি বেদখল কৰিছে বৰ্তমান বিজেপি চৰকাৰৰ কিমান মন্ত্ৰীসকলে বাগান কিনিছে কিমান বিঘা বিঘা মাটি কিনিছে এইখিনিও কথা ফাদিল হ'ব লাগে प्रकाश करक यदि इमान निका जदि इमान बेदखल मुक्त विचार निजर जो माटि किनिसे परियालर नाम जो माटि किनिसे अनन्य कम्पनी नाम जो माटि किनिसे बगान किनिसे रिजर्ट बनाइसे हेखिनि कथा क्यों फादिल नकरे हय ए दुखिया मानु गरखनिया कारणे घरखिनि गुछि गल मय आह्वान जनाइछु कि आमार মন্ত্ৰীসভাত আমাৰ বৰ্তমানৰ বিজেপি চৰকাৰ বহুত মন্ত্ৰীসকল মুখ্যমন্ত্ৰী নিজৰে বহুত বহুত মাটি আছে এইখিনি দুখীয়া মানুহক নিজৰ অলপ মাটি এক টুকুৰা দিলে তেওঁলোকৰ মানুহখিনি শান্তিত থাকিব পাৰিব চাওক আজি খেতিয়কসকলে বাৰম্বাৰ তেওঁলোকে কৈ আছে যে আমাক এনেকুৱা এটা পৰিৱেশ দিয়ক যি পৰিৱেশ আমি ইউ পি এ চৰকাৰ দিনৰ ভিতৰত পাইছিলোঁ যেতিয়া আমাৰ ইনকাম আমাৰ বাঢ়িছিল খেতিয়কসকলৰ আজি উন্নয়ন হোৱা নাই তো সেইকাৰণে খেতিয়কসকলে বহুত তেওঁলোকৰ প্ৰতি অন্যায় হৈছে আৰু এইটো চৰকাৰী তথ্য নিজে কয় কি ইউ পি এ দিনত খেতিয়কসকলৰ যথেষ্ট উন্নয়ন হৈছিল আজি তাৰিখত একেৰাহে উন্নয়ন হোৱা নাই এই 2000 টকা দি খেতিয়কসকলে যে আজি ডিজেলৰ কাৰণে যিমান পইচা খৰচ কৰিবলৈ হৈছে এই 2000 টকা যে পি এম কিষাণ এই পি এম কিষাণ যেতিয়া ডিজেলৰ ইমান মূল্য বৃদ্ধি হৈছে এই 2000 টকা পি এম কিষাণৰ কোনো মূল্য নাই চৰকাৰ আছে হুই ৰাইজৰ মুখে মুখে পেটৰ ভোকত কলমলাই আছে ৰাইজ মানুহৰ হাতত টকা পইচা নাই আৰু এটাৰ পিছত এটা বস্তুৰ দাম বাঢ়ি গৈছে আজি আপোনালোকে আমাক সুধিছে যে চৰকাৰে কৃষক বিৰোধী তিনিখন আইন বাতিল কৰিবলৈ বাধ্য হৈছে সহজ ভাষাত এইটো কয় ঠেলাৰ নাম বাবাজী যেতিয়া ৰাইজে নখ জোকাৰে তেতিয়া নৈ বয় এই আৰম্ভ হৈছে ৰাইজৰ বিৰুদ্ধে কৃষকৰ বিৰুদ্ধে দুখীয়াৰ বিৰুদ্ধে এই চৰকাৰখনে যিমান মূল্য বৃদ্ধি কৰিছে বিভিন্ন ৰাইজৰ বিৰুদ্ধে নীতি কৰিছে তাৰ উল্টা গণনা আৰম্ভ হৈছে আৰু চৰকাৰে এতিয়া সেৱা মানিবলৈ বাধ্য হৈছে এইটো যেন সেৱা মানিবলৈ বাধ্য হৈছে মাত্ৰ এইটো আৰম্ভণি পাঁচখন ৰাজ্যৰ যি নিৰ্বাচন হ'ব সেই পাঁচখন ৰাজ্যত ধৰাশায়ী হ'ব বিজেপি তাৰপিছত কেন্দ্ৰত চৰকাৰ পতন হ'ব আৰু তাৰ আগে পিছে অসমতো আপোনালোকে দেখিছে যে চৰকাৰে এতিয়া MLA চুৰ কৰাত ব্যস্ত হৈছে য'ত মূল্য বৃদ্ধিৰ কাৰণে মানুহে কলমলাই আছে এতিয়া আমাৰ যেনেকৈ আমি এতিয়া বিধায়ক গৃহত মাৰি দিবলগীয়া হৈছে যে বিধায়ক চুৰৰ পৰা সাৱধান যেনেকৈ আমি ক'ৰবাত দেখোঁ যে পকেট মাৰৰ পৰা সাৱধান লিখে এতিয়া বাকীবিলাক কথাতকৈ আপোনালোকেও আমাক সুধিবলৈ আহে যে বিধায়ক বোলে যাব মানুহৰ ভোকত কলমলাই আছে মূল্য বৃদ্ধি হৈছে তেলৰ দাম 225 টকা হৈছে খোৱা তেলৰ দাম আপোনাৰ প্ৰত্যেকটো বয় বস্তুৰ দাম আকাশলংঘী হৈছে মানুহৰ হাতত টকা পইচা নাই সেইকাৰণে ক্ৰাইম বাঢ়িছে বিভিন্ন আৰু আপোনাৰ এই চৰকাৰখনে লাভবিলাসত মুক্ত হৈ আকাশত উপঙি পৰিছে খুদ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কয় যে মই আকাশৰ পৰা যেতিয়া তলত চাওঁ
তেতিয়া সেই ফিতাহী মাৰি কথাবিলাক কয় সত্তর কোটি আশি কোটি টকা এইকেইটা দিনত মাত্ৰ তেওঁলোকৰ চৰকাৰত কেৱল আকাশত খৰচ কৰিছে উপঙি থাকি খৰচ কৰিছে ইয়াৰে যদি কেতিয়াবা দুখীয়া মানুহক যদি পেটটো ভোকত লগা পেটটো বস্তুৰ দাম যদি কমাই দিলেহেঁতেন মানুহ ভালকৈ চলিবলৈ পাৰিলেহেঁতেন সেইকাৰণে আজি আমি নিখিল ভাৰত কংগ্ৰেছৰ সভানেত্ৰী ছোনিয়া গান্ধী ৰাহুল গান্ধী ডাঙৰীয়াৰ নেতৃত্বত নিৰ্দেশত আজি ভূপেন বৰা ডাঙৰীয়াৰ আমাৰ নেতৃত্বত আজি প্ৰদেশ কংগ্ৰেছে বিভিন্ন জিলাত এই প্ৰতিবাদী আন্দোলন ৰাইজৰ পক্ষত থাকি কৰিছে আমিও সমন্বিতে সকলোৱে আহি নগাঁৱত জিলাত তার ভাগ লৈছোঁ আৰু আমি এতিয়া আপোনালোকক অনুৰোধ কৰিছোঁ যে ৰাইজৰ পক্ষত আপোনালোকে থাকি আমাৰ যি কাৰ্যসূচীত আপোনালোকে দেখিছে আমি ভবা নাছিলোঁ আমি এটা চিম্বলিক এটা আন্দোলন কৰিম বুলি ভাবিছিলোঁ এতিয়া দেখিছে দোকান ঘৰ বন্ধ কৰিও বহুতে আহি ব্যৱসায়ী প্ৰতিষ্ঠানে আমাক এই অংশগ্ৰহণ কৰিছে যিসকলে কৰিছে আমি ধন্যবাদ জনাইছোঁ চৰকাৰক বিনম্ৰতাৰে অনুৰোধ কৰিছোঁ যে আপোনালোকে অনুগ্ৰহ কৰি ৰাইজৰ পক্ষত থাকি যেনেকৈ কৃষি ৰাইজৰ বিৰুদ্ধে থকা কৃষি আইন বাতিল কৰিলে আপোনালোকে অন্তত খোৱা বস্তুকেইটাৰ দাম তেলৰ দাম আগৰ নিচিনা আপোনালোকে 70 টকা আপোনালোকে পেট্ৰলৰ দাম অন্তত 70 টকা আজি আপোনাৰ ডিজেলৰ দাম আগৰ নিচিনা আপোনাৰ দালিৰ দাম আগৰ নিচিনা এতিয়া 5 টকা 2 টকা কমাই বুলি কয় মানুহে কিন্তু নোৱাৰা হৈছে ঘৰখন চলাবলৈ গেছৰ দাম 1000 কৰিলে তেওঁলোকে কৰিছিল যে 450 জেগাত 250 টকা গতিকে এই কথা আকৌ এটা নতুনকৈ আজি শুনিলোঁ যে আপোনালোকে খবৰ পাইছেনে নাই নাজানো মই আজি ৰাতিপুৱা শুনিলোঁ ঘৰে ঘৰে এজন এজন মানুহ যে আপোনাৰ গেছ আছে নেকি সেইটোও বোলে 200 টকা 200 টকা ক'ৰ পৰা লৈছে কি কথা বিভিন্ন ধৰণৰে আপোনাৰ এনেধৰণে ৰাইজক আৰ্থিকভাৱে হেঁচা দিছে এতিয়া আপোনালোকে ভাবিব নোৱাৰে নগাঁৱৰ পৰা গুৱাহাটীলৈ যোৱাৰ সময়ত টোল গেটৰ যিটো উৎপাত যিটো পইচা দিব লাগে ভাৰতবৰ্ষৰ ভিতৰত সকলোতকৈ বেছি দিব লাগে এই কথাবিলাক চৰকাৰৰ দৃষ্টিগোচৰ কৰিবৰ কাৰণে আমি গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে এই আন্দোলন আমি আৰম্ভ কৰিছোঁ আমি সব আমি কংগ্ৰেছ দলৰ এইটো আন্দোলন আমাৰ গোটেই ভাৰতবৰ্ষতে কংগ্ৰেছ পৰিয়ালৰ চুকে কোণে এইটো এটা জনজাগৰণ যাত্ৰা কাৰণ এতিয়া মানুহৰ জীৱন সাধাৰণ মানুহৰ জীৱন দুৰ্বিষহ হৈ গৈছে মানুহৰ মূল্য বৃদ্ধি বিভিন্ন ধৰণৰ জনবিৰোধী নীতিৰ কাৰণে মানুহৰ সাধাৰণ মানুহে ভালকৈ আত্মসন্মানেৰে সৈতে স্বচ্ছন্দতাৰ সৈতে জীৱন যাত্ৰা কৰাটো একেবাৰে অসম্ভৱ হৈ পৰিছে গতিকে এইটো এই চৰকাৰৰ ভাৰত চৰকাৰৰ বিজেপি চৰকাৰৰ বিৰুদ্ধে এটা জনজাগৰণ যাত্ৰা সকলো ওলাই আহিব লাগে আন্দোলন কৰিব লাগে আজি এই চৰকাৰে নত জানো হৈ পেলাই যে কৃষকসকলৰ স্বাৰ্থৰ বিৰুদ্ধে যি 3খন কলা আইন গৃহীত কৰিছিলে পাৰ্লিয়ামেণ্টত বুলডোজাৰৰ দৰে তেওঁলোকৰ সংখ্যাধিক্যৰ বলত সেই আইনকেইখন তেওঁলোকে জাপি দিছিলে কিন্তু আজি ইমান দিনে কৃষকসকলে যি আন্দোলনৰ পথ ল'লে আমি সকলোৱে তাৰ বিৰোধিতা কৰিছিলোঁ আজি অৱশেষত সেইখন চৰকাৰে যিখন চৰকাৰে অহংকাৰৰ ৰূপণ দি আছিলে সেইখন চৰকাৰে অৱশেষত ৰাইজৰ আশ্বাসত কৃষকৰ ওচৰত সেৱা মানিবলৈ বাধ্য হ'ল গতিকে এওঁলোকে এই যে গজদন্ত মিনাৰত বহি আছে এতিয়া সময় হ'ল নামি অহাৰ আৰু এই জনসাধাৰণে তেওঁলোকৰ বিৰুদ্ধে যি আন্দোলন কৰিছে তেওঁলোকে বাধ্য হ'ব তললৈ নামি আহিব মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত বোছ JBL ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত লগতে আধুনিক মোবাইল এক্সেচৰিজ স্ক্ৰীণ প্ৰটেক্টৰ ইয়েৰফোন কেছ এণ্ড কাভা পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়াৰ কল্যাণ জুৱেলাৰ্ছ GS ৰোড গুৱাহাটী 7 ফোন নাম্বাৰ 6901268874 7086094885